feel the waves cut through me, hypnotized by the sounds of Hello everyone, মই মিতালি ৰাণীয়ে সকলোকে আমাৰ কিটচেন আমাৰ ব্লগছলৈ জনাইছোঁ স্বাগতম। আজি মই আপোনালোকলৈ কুণ্ডুলি ভাজিৰ ৰেচিপি লৈ আহিছোঁ। গতিকে বলক ৰেচিপিটো বনাবলৈ আৰম্ভ কৰি দিওঁ। প্ৰথমতে মই কুণ্ডুলিকেইটা খুব ভালদৰে ধুই লৈছোঁ। কুণ্ডুলিৰ আগ দুটা কাটি পেলাইছোঁ আৰু ভিডিঅ'টোত দেখুওৱা ধৰণে গোল গোল আকাৰত কাটি লৈছোঁ। মই গোল গোলকৈ কাটি ল'লোঁ, দীঘলীয়াকৈও কাটি ল'ব পাৰে, ইয়াত কোনো বাধ্যবাধকতা নাই। ডায়েবেটিছ ৰোগীসকলৰ বাবে কুণ্ডুলি খুবেই উপকাৰী। দুটা পিঁয়াজ কাটি লৈছোঁ, চাৰিটা কেঁচা জলকীয়া ফালি লৈছোঁ, লো ফ্লেমত কেৰাহী গৰম হ'বলৈ দিছোঁ, কেৰাহী গৰম হোৱাত তেল বাকি দিছোঁ, এচামুচ গোটা সৰিয়হ ভালদৰে ফুটিবলৈ দিছোঁ, ফুটিলে চিটিকে বাবে কেইছেকেণ্ডমানৰ বাবে ঢাকনিখন লগাই দিছিলোঁ। ঢাকনি আঁতৰাই কেঁচা জলকীয়া আৰু কাটি লোৱা পিঁয়াজখিনি দি দিলোঁ। এতিয়া এইখিনি লো ফ্লেমত 2 মিনিট ভাজি ল'ম। আধা চামুচ পাঁচফোৰণ দি দিলোঁ। গোল গোলকৈ কাটি লোৱা কুণ্ডুলিখিনি দি দিলোঁ। প্ৰয়োজন অনুসৰি নিমখ দি দিলোঁ। কিছু সময় লৰাই লৰাই ভাজি থাকিম। এতিয়া ঢাকনি লগাই লো ফ্লেমত কিছু সময় সিজিবলৈ দি দিম। ঢাকনি আঁতৰাই চেক কৰি চালোঁ, ভালদৰে সিজা নাই, সেয়েহে পুনৰ ঢাকনি লগাই কিছু সময় সিজিবলৈ দি দিম। পুনৰ জলকীয়া দুটা দি দিলোঁ। আধা চামুচ আদা নহৰু পেষ্ট দি দিলোঁ আৰু ভালদৰে লৰাই দিলোঁ। আধা চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিলোঁ, তেতিয়া ৰংটো খুব ধুনীয়া হয়। আধা চামুচ হালধি গুড়ি, আধা চামুচ জিৰা গুড়ি, আধা চামুচ গৰম মছলা দি দিলোঁ আৰু হেতাৰে লৰাই লৰাই আটাইখিনি মছলা ভালদৰে মিহলি কৰি দিলোঁ। এইটো পদ্ধতিত ভাজিখন ভাজিলে খুব সোৱাদ লাগে। ভাজিখন এতিয়াও ভালদৰে সিজা নাই, সেয়েহে পুনৰ লো ফ্লেমত ঢাকনি লগাই ভাজিখন সিজিবলৈ দি দিম। এয়া চাওক, ভাজিখন এতিয়া সুন্দৰকৈ সিজি উঠিছে। আজিৰ এই ৰেচিপিটো বনোৱা এতিয়া মোৰ সম্পূৰ্ণ হৈ গ'ল। মই গেছ ষ্টভ অফ কৰি দিলোঁ। যদি এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে, লাইক কৰিব, কমেণ্ট কৰিব। সকলোৱে শান্তিৰে থাকক, সতৰ্ক থাকক। ধন্যবাদ।